জীবনত চাপৰ গাড়ী কিনি যে বহুত পস্তাইছো দেই। এই বাৰিষা কালত কিমান যে শাস্তি হৈছে, বেয়া ৰাস্তা নকৈছো আৰু। সেইবাবে আজি এখন ওখ গাড়ী কিনিবলৈ আহিলো ডিলাৰলৈ। সম্পূৰ্ণকৈ ভিডিঅ'টো যাতে আপোনালোকে চাই থাকে, বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে আজিৰ ভিডিঅ'টো। ঘপককৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু আজি খুবেই এটা ধুনীয়া দিন, খুব এটা ভাল খবৰ আহিল হঠাৎ, মানে জোনমনি ইয়াত পিন্ধি উৰি লৈছে। গৈ আছোঁ আজি ধেমাজি টাউন। ৰিক্সা ভৰ্তি নেকি? মোৰ কাৰণে জেগা আছে নাই? আছে নাই? বঢ়িয়া। আপোনালোকৰ গাঁওখন দেখোন পানীয়ে পানী। বাই বাই। যিহেতু যাম ট্ৰেইনত আৰু বেছি দূৰ নাই, প্লেটফৰ্ম পাবলৈ হৈছোঁগৈ। আৰু চন্দনদা ৰিয়া মানে গাড়ী এখন ল'ম বুলি বহুত দিনৰ পৰা কৈ আছিলে আৰু প্ৰত্যেকবাৰে কেঞ্চেল হয়, প্ৰত্যেকবাৰে কেঞ্চেল হয়। আজি মানে তিনিমাহমান হৈ গ'ল চাগে, অকল কেঞ্চেল কেঞ্চেল কেঞ্চেলেই হৈ থাকে। কিন্তু আজি হঠাৎ ফোন আহিলে যে গাড়ী হেনো ৰেডি হৈ গৈছে, যাব লাগে ল'বলৈ। এঘণ্টা আগত ফোন কৰিছে আৰু ঘপককৈ ওলাই মেলি ৰেডি হ'লোঁ। সেইটো কাৰণে জোনমনিৰ এই অৱস্থা, হলং মলংকৈ কাপোৰখন পিন্ধিছে। পাই গ'লো ষ্টেচন, এইখনে হৈছে ট্ৰেইন। এই ট্ৰেইনখনত আজি প্ৰথমবাৰ উঠিম। একেবাৰে চুটি ট্ৰেইন হয়, মুৰকং চেলেক মানে জোনাইৰ পৰা লিডুলৈকে যায় ট্ৰেইনখন, একেবাৰে চুটি ট্ৰেইন। ট্ৰেইনত উঠি চাদৰ পিন্ধি আছে, কি যে হ'ব, কি যে হ'ব এইকেইজনীলৈ। এইটোৱে হৈছে আমাৰ ডবা, ইয়াতে আমি ধুনীয়াকৈ বহি লৈছোঁ। কিন্তু এই খিৰিকীখন নুখুলে, কিবা এটা বেয়া হৈ আছে নেকি। আৰু জোনমনিয়ে কাপোৰ পিন্ধি ল'লে ভালদৰে, বঢ়িয়াকৈ। ৰিয়াই হেল্প কৰি দিলে। কি হ'ল, নতুন গাড়ী আহিব আজি, অলপ হাঁহি থাকিব লাগে। চশমা ক'ত, চশমা চশমা ভাঙি দিলে? কাৰ চশমা ভাঙি দিলে? আপোনাৰ? ৱাও, কি বস্তু, বগৰী, বন বগৰী। চানা চানা পাই গ'লো শ্ৰীপানী। অ' কোনো একো বস্তু এৰি অহা নাইতো ন? বলক এতিয়া গৈ থাকোঁ। আজি প্ৰথমবাৰ এইখন ট্ৰেইনত আহিলোঁ, বহুত ভাল লাগিলে কিন্তু দেই, আৰু বহুত স্পীড আহি পালোঁ। এয়া শ্ৰীপানী ষ্টেচন হয়, আমাক ল'বলৈ আহিছে ডিলাৰৰ ফালৰ পৰা গাড়ী এখনে। এয়া চাওক, আধা ঘণ্টামান হয়তো লাগিব শ্ৰীপানী ষ্টেচনৰ পৰা। আমি এতিয়া গৈ আছোঁ ধেমাজি টাউনলৈকে। ডিলাৰ আহি পাই গ'লোঁ, ডিলাৰ আহিয়ে গাড়ীৰ ভিতৰত বহি আছোঁ। এইখন বাৰু কি গাড়ী হয় আপোনালোকে অলপ ধৰিব পাৰিছেনে? চাওকচোন ভিতৰৰ পৰা কিবা ধৰিব পাৰিছেনে? ধৰিব পাৰিছেনে? স্কৰ্পিঅ'। দেখিছেনে কিমান ধুনীয়া লাগিছে গাড়ীখন, মোৰ আৰু জোনমনিৰ খুবেই বেছি ভাল লগা গাড়ীখন। সেইবাবে বলেৰো ল'বলৈ আহি স্কৰ্পিঅ'ৰ ভিতৰত সোমাই স্কৰ্পিঅ'খন পচন্দ কৰি আছোঁ আমি। কিমান যে ভাল লাগিছে গাড়ীখন, কিন্তু মানে এইখন গাড়ী, এইখন গাড়ীহে মোৰ পচন্দৰ গাড়ী বুলি ক'ব লাগিব। অলপ বেছিয়ে পোলাই দিছে, দিয়ক যিয়ে নহওক বাৰু। চলি আছে কাগজ পত্ৰ কাম, হ'বনে? ইমান দিনৰ পৰা কেঞ্চেল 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 কেঞ্চেল, আজি বা কি হয় মই এতিয়া বিশ্বাস কৰাই নাই বাৰু। যেতিয়া চাবি দি পঠিয়াই দিব নহয়, হাইৱেত যেতিয়া গৈ উঠিম তেতিয়াহে গম পাম যে অঁ সঁচাকৈ ল'লে দেই আজি। এইটো কি হয় নেকি? এইটোৱে হয়, নাই এতিয়াও পোৱা নাইতো আপুনি। মানে আগৰ দিনত এনেকুৱা হয়তো ছোৱালী চাবলৈ যায়, ভনীয়েকক পচন্দ হয় বায়েকক, এই সেনেকুৱা ধৰণৰ কথা হৈছে আৰু। এতিয়া অঁ এই সেইটোৱে কথা আৰু। এতিয়া ল'বলৈ আহিছোঁ বলেৰ' পচন্দ হৈ আছে, আগফালৰ স্কৰ্পিঅ'খন ইমান ধুনীয়া লাগিছে। হৌৱা গাড়ীখন হৈ আছে ৰেডি, এছেচৰিজ কিছুমান লগাই দি আছে দাদাজনে। আৰু বলেৰ' হয় কিনো দেখুৱাম, সকলোৱে জানেই, চিনি পায়, সকলোৰে ঘৰে ঘৰে থাকে আৰু এখন গাড়ী, নহয় জানো? এখন হেৰি টপ মডেল নহয় কিন্তু দেই, B6 নে কিবা এখন হয়, ৰ'ব ময়ো পাহৰিছোঁ গাড়ীখন। ৰৈ ৰৈ আমনি পাই গৈছে দুয়োজনীয়ে, কেনেধৰণে চাওকচোন, বহি আছে শুই আছে, ঘৰ বুলি ভাবিছে নেকি ইহঁত দুজনীয়ে। কিন্তু ফাইনেন্সৰ কামটো মানে এতিয়াও ক্লিয়াৰ হোৱাই নাই, দুঘণ্টামান এনেকৈ চিটতে বহিয়ে থাকিলোঁ, বৰ জেমেলা কাম অ' এইবোৰ। কিয় জানো আহিলোঁ বুলি চাগে তই ভাবিছ ন? হ'বনে হ'বনে, সঁচা সঁচা যেন লাগিছেনে এতিয়া? উঠি লওক উঠি লওক উঠি লওক উঠি লওক উঠি লওক
অভিনন্দন নতুন গাড়ি ভাল লাগিছে বাৰু দাদা বহুতো লৈছে একেবাৰে নতুন স্কৰপিঅ' বহুত বেছি ভাল লাগিছে স্কৰপিঅ' এখন চাওকচোন বাৰু ধেমাজিৰ হয় তেখেতলোক আৰু এখন আছে আমাৰ গৈ থাকোঁ আৰু আৰু আপোনাক বাই বাই দিব লাগিব এতিয়া বিদায় ভালকৈ যাব ঠিক আছে দিয়ক আৰু উঠিয়ে দিওঁ আৰু কিনো কৰিব লাহে লাহে কৈ থাকোঁ ইমানেই বেছি ধাৰাসাৰ বৰষুণ দি আছে সময় হৈ গৈছে ৰাতি এটা পঞ্চাছ হ'ল ঘৰ আহি পাইছোঁ ইমান দেৰিকৈ আৰু ৰিয়াহঁতৰ গাড়ীখন আজি মানে ৰিয়াৰ ঘৰখনত সুমিয়াবলৈ নোৱাৰিম গেটখন সৰু বলেৰ এখন অলপ বহল হৈ যায় যে সুমিয়াবলৈ বহুত অসুবিধা হৈ যায় আৰু ৰাস্তাটো ঠেক বৰষুণো বহুত দি আছে আমাৰ ঘৰলৈকে মানে আজি লৈ যাবলৈ দিছে গাড়ীখন লৈ যাওঁ নেকি লৈ যাওক একো নহয় আমাৰ বেলেগ এখন ঘৰলৈ ৰাখিবলৈ দিছোঁ আৰু একে ঘৰ আৰু এতিয়া উপায়টো নাই এয়া চাওক গেটখন একেবাৰে ঠেক মানে সুমিয়াবলৈ অসুবিধা হৈছে ভাবিছে গাড়ীখন ঘৰত নিয়ম কৰি সোমাওক ঘৰ পাই গ'লোহি দেই গাইজ পাই গ'লোহি ঘৰ বৰষুণৰ বতৰে বতৰে এনেকুৱা বৰষুণ দি আছে নহয় কি যে ক'ম বানপানী চানপানী হৈছেনে বাৰু আপোনালোকৰ ফালে আমাৰ এফালে যে পানী হৈ গৈছে অ' এনেকুৱা পানী হৈ গৈছে নেক্সট ভিডিঅ'ত মই দেখুৱাম বাৰু কোনো এটা জেগা নাই য'ত নেকি পানী দেখা নাই এনেকুৱা পানী হৈ গৈছে য'তে ত'তে মানে খালে বিলে গাঁৱে ভূঞে টাউনে চহৰে সকলোতে পানীয়ে পানী আৰু এইটো ভিডিঅ' ইমানতে শেষ কৰিছোঁ আকৌ লগ পাম বেলেগ এটা ভিডিঅ'ত আজিলৈ শুভৰাত্ৰি টাইমো বহুত হৈ গ'ল 2:00 বাজি পাৰ হৈ গ'ল শুব লাগিব আৰু